খুব ভাল নহিরাত জগতধাতি পূজাত বহুত বছৰ মৰ আহিছো মই আগতে এবাৰ আহিছিল আপোনাৰ মহানি কৰিবলৈ আহিছিল বহুত আৰু আপোনালোক ভাগল লাগিলে নালাগে ভাগল লাগে আমি তেজ মঙৰ মানুহ ভাগল লাগে আমাৰ সুধিছো আৰু মানে ভিউৱাৰ্ছে জানিব বিচাৰিব নাটকবিলাকে লিখিয়ে মানে আৰু কোনটো সময়ত লিখিয়ে নাই মানে সময় নাই আৰু যেতিয়া সময় পাওঁ তেতিয়াই লিখা আৰু মোৰ মাত নুফুটাৰ পৰা নাটক কৰা মই যেতিয়া মাত ফুটাই নাছিল তেতিয়া বোলে মই নাটক কৰিছিলোঁ বোলে মাই কয় এতিয়া আমাৰ বিশিষ্ট এজন ব্যক্তি আপোনালোকে চিনি পায় অভিজিৎ ভট্টাচাৰ্য দাদা দাদা নমস্কাৰ ভালনে আপোনাৰ আছোঁ আছোঁ আছে মানে আৰু নাটকত যে আপুনি এনেকৈ যাই থাকে না কি তাৰমানে কেতিয়াবা মানে হঠাৎ দেখি ভাল লাগিলে আজি আগতে কোনোদিনে লগ পোৱা নাই বাৰু আপোনাক হয় বাকী আপোনাৰ ঘৰ ঘৰ গুৱাহাটীত গুৱাহাটী গুৱাহাটী ক'ত আপোনাৰ গুৱাহাটী মালিগাঁৱত গুৱাহাটী মালিগাঁও এনেই নাটকবিলাকে লিখে মানে আৰু ইমান ধুনীয়া ধুনীয়া নাটক লিখে আপুনি আপোনাৰ আপোনাৰ নাটক চাইছোঁ আগতেও বহুত মানে চাই আছোঁ প্ৰত্যেক বছৰে ভাল লাগে আপোনাৰ নাটকবিলাক এই নাটকবিলাকে লিখে মানে আৰু কোনটো সময়ত লিখি আনে মানে সময় নাই আৰু যেতিয়া সময় পাওঁ তেতিয়াই লিখা আৰু মানে ইমান নাটক দিয়া প্ৰত্যেক বছৰে প্ৰত্যেকখন থিয়েটাৰত দিয়া বুলি ক'ব লাগিব আপোনাৰ সময় পাওঁ তেতিয়াই লিখোঁ আৰু যেতিয়া সময় পায় আৰু ধন্যবাদ বাৰু দাদা ভালনে ভাল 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 তোমাৰ কেনেকুৱা খবৰ মোৰ ভাল নাটক দেখিলোঁ আপোনাৰ মানে একশ্যনবিলাক মানে মানিব লাগিব মানে আৰু আছে মানে আৰু তোমাৰ কাষত জন্তদা আছে জন্তদা ইভাগিন মানুহ ইফালে জেফ্ৰী আছে হয় হয় তো ইভাগিন মানুহ আমাৰ মানে আপোনাৰ এটা পৰিৱেশত থকাৰ কাৰণে আমি সদায় টাকা হৈ থাকোঁ হয় হয় ভাল লাগিছে আৰু বাৰু জানমণিটো আপোনাক পাইছিলোঁ চাইছোঁ পিচিডিটো এতিয়া বৰ্তমান নহয় হ'ল কি কয় সেইটো বিষয়ে মানে কিছু এটা সময়ত আছিলে সেই ভি চি ডি চাই পেলাই মানুহে খুব ভাল পাইছিলে আৰু সেই সময়খিনিত সেই ভি চি ডিৰ যোগেদিয়ে বহুত ভাল ভাল অভিনেতা অভিনেত্ৰীৰ জন্ম হৈছিলে সৃষ্টি হৈছিলে সেইটো এতিয়া সেইটো নাই এতিয়া আকৌ মানুহে চিনেমাত গৈছে চিনেমাবিলাক মানুহে চাইছে অসমীয়া চিনেমা যেনেকে ৰঘুপতি চাইছে যেনেকে ৰতাকৰ চাইছে ৰাঘৱো মানুহে চাইছে গতিকে আহি আৰু সময়ৰ লগে লগে কিছুমান চেঞ্জেছ আহি থাকে আৰু সেই চেঞ্জেছবিলাকৰ লগে লগে আমি কৰি থাকোঁ চলি থাকিব আপুনি নাটক কেতিয়াৰ পৰা কৰিছিলে নাটক মই মোটামুটি মোৰ মাত নুফুটাৰ পৰা নাটক কৰা মই যেতিয়া মাত ফুটাই নাছিল তেতিয়া বোলে মই নাটক কৰিছিলোঁ বোলে মাই কয় তাৰমানে মোক এই সৰুৰ পৰাই নাটক কৰে এই মাত নুফুটাতে নাটক কৰাই আছিলে এনেকুৱা মোৰ ভোক লাগিলেও তাৰমানে মই কান্দি থাকোঁ এই ধৰণৰ কিবা এক্টিংবিলাক সৰুৰ পৰা কৰাই আছিলোঁ তেনেকৈ আৰু যাত্ৰা হৈছে আৰু তেনেকৈ যাত্ৰা আৰু তেনেকৈ আহি আহি কিবা মই ৱানেক কৰিলোঁ কম্পিটিশ্যন কৰিলোঁ এম এছ আৰ লগত থাকিলোঁ চিগালৰ লগত নাটক কৰিলোঁ জুই চঙৰ লগত নাটক কৰিলোঁ গোটেই ইণ্ডিয়া ঘূৰি ফুৰিলোঁ একদম পৃথিৱী থিয়েটাৰ হয় মুম্বাই এনেকৈ নাটক চাটক কৰি পেলাই আহি ভ্ৰাম্যমান থিয়েটাৰ ভ্ৰাম্যমান থিয়েটাৰত গৈ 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 আজি 15 বছৰ ভ্ৰাম্যমান থিয়েটাৰ লগতে টিভিৰ কামো কৰোঁ চান্স পালে চিনেমাৰ কামো কৰোঁ চান্স পালে এনেকৈ চলি আছে যদি প্ৰথম ভি চি ডি বুলি যদি মই সোধোঁ আপোনাক কোনখন আছিলে মই ভি চি ডি মোৰ নাই মই ভি চি ডি মই চাৰিশমান কৰিছোঁ বেছি কৰা নাই মোৰ প্ৰথম ভি চি ডি আছিলে কি আয়ৈ লাখৰে লক্ষ্মী তাৰপিছত আছিলে ৰংমন ৰাংঢালী তাৰপিছত জানমণি কেইখন নাম মনত নাই এতিয়া পাহৰিছোঁ পাহৰিছে পাহৰিছোঁ বাৰু ধন্যবাদ ঠিক ওচৰলৈ আহিছোঁ জেবিতা ভালনে ভাল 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 কিমান ভাল ভাল মানে বহুতেই ভাল আমাৰ সেই ফাৰ্ষ্ট শ্ব' কমপ্লিট হৈছে ছেকেণ্ড শ্ব'ৰ আকৌ সাজু হৈছোঁ আমি ৰাতি মাংসৰ খানা আছে আৰু মানে আপোনালোকৰ মানে নাটক হোৱাৰ পাছতে আৰু খানাটো হয় আৰু খানাটো খাবই লাগিব একচুৱেলি মাংস বুলি নহয় আমি নৰ্মেল খাদ্য খোৱা হয় আজি এনে স্পেচিয়েলি কিবা খানাৰ আয়োজন হৈছে আৰু এনে খানাটো ক'ত হয় খানা আমাৰ ৰুমত য'ত আছোঁ আমি তাতে তাতে খানা আয়োজন হৈছে এই সঞ্জীৱ দাৰ ৰুমত নাটকটো আৰু ক'বই নালাগে আৰু মানে ইমান মানে বেষ্ট হৈছে মানে আৰু নাটক আমাৰ তিনিখনে ভাল বৰ ধুনীয়া নাটক ৰাজমুকুত ফাৰ্ষ্ট নাইট যোৱাকালি হৈ গ'ল বৰ ধুনীয়া পায় মানুহে চাই অভিজিৎ ভট্টাচাৰ্যৰ নাটক গতিকে ভালে হ'ব আৰু তাৰপিছত আজি মোৰ টেষ্ট মোৰ মৰম ফাৰ্ষ্ট শ্ব' কমপ্লিট অহাকালি সতী বেহুলা আছে সেইখনো খুব ধুনীয়া নাটক সতী বেহুলা এখন একচুৱেলি অসমৰ প্ৰত্যেকজন ৰাইজে জানেই তাৰ কাহিনীটো খুব ধুনীয়া নাটক চাব লাগে আমি নতুন নতুনকৈ আমি উপস্থাপন কৰিছোঁ খুব ভাল পায় মানুহে চাই মেলি আৰু আপোনালোকৰ নাটক বুলিলেতো আৰু বুলিবই নালাগে আৰু কথাটোত আৰু নহয় অসমৰ যিমান কেইখন ভাবি মোৰ থিয়েটাৰ আছে আটাইকেইখন থিয়েটাৰ নাটক ভাল হৈছে চবৰে আৰু ৰাইজ তেনেকৈ ওলাই আহিছে আটাইকেইখন নাটক আটাইকেইখন থিয়েটাৰ আটাইকেইখন নাটক চাবলৈ ৰাইজ ওলাইছে তুলনামূলকভাৱে আটাইকেইখন থিয়েটাৰতে মানুহ হৈছে সেইটো এটা ভাল মানে লক্ষণ আমাৰ কাৰণে আৰু সেইটোৱে কামনা কৰোঁ আটাইকেইখন থিয়েটাৰত হওক চবেই চব মানুহে ওলাই আহক ভালকৈ নাটক চাওক আৰু তেওঁলোক অডিয়েঞ্চ থাকিলে আমি থাকিম ভাবিমান জীয়াই থাকিব তেতিয়া হয়নে মানে
একশন বিলাক তো ভালে লাগে আৰু আপোনাৰ লগত ভাগৰ লাগে নে নালাগে ভাগৰ লাগে আমিও টেষ্ট মঙৰ মানুহ ভাগৰ লাগে আমাৰ সুধিছোঁ আৰু মানে ভিউৱাৰছে জানিব বিচাৰিব ভাগৰ লাগে কিন্তু কথা হ'ল সেয়া অডিয়েঞ্চখিনি সেই সেইটো সাহসতে আমি যিমান পাৰোঁ এণ্ট্ৰটো যি কাম কৰোঁ ভাগৰটো লগত লাগে এতিয়াতো মই সঞ্জীৱ দাক দেখিছোঁ যে পূৰা ষ্ট্ৰং হৈ আছে মানুহজনে ইমান মানে নাটক কৰিলে বা একশ্যন ভয় হোৱা নাই এইবিলাক মানে মানুহজন ইমান ষ্ট্ৰং দেখিছোঁ মানে আৰু ভয় হোৱা নাই মানুহজন আমি অলৰেডি ষ্ট্ৰং মানুহ মেইনটেইন কৰি থকা হয় সেইটো কাৰণে যায় আৰ্টিষ্ট কোনোদিনা কমন পিপুল নহয় আমাৰ এটা এক্সট্ৰা এটা হেৰি থাকে সেইটো আমি মেইনটেইন কৰি থকা হয় সেইটোৱে সেইটোৱে চাগে ভগৱানে আমাক হেল্প কৰে চাগে সেইটো কাৰণে ইয়ং কৰি ৰাখে আমি সেই ৰাইজৰ মৰম যিমানখিনি পাওঁ সেইটো আমাৰ এটা ডাঙৰ খাদ্য সেইটো প্ৰটিন আমাৰ আমাৰ কাৰণে সেইখিনি আমাক বহুত সকাহ দিয়ে হেল্থত ধন্যবাদ বাৰু থেংক ইউ মোৰ নাম জয়ন্ত দাস জয়ন্ত দাস আপুনি আপোনাৰ ঘৰ মোৰ ইয়াতে বাটৰ আমাৰ ইয়াৰে মানুহ ইয়াৰে হয় নাটকটো কেতিয়াৰ পৰা কৰি আছে আপুনি নাটক হ'ল বহুত বছৰ কৰা এই বছৰ কৰা নাই হয় নেকি আচ্ছা ভাল লাগিছে বাৰু নাটক আজি চাই ভাল লাগিল হয় হয় ধন্যবাদ ইয়াতে আমাৰ দেউতাক হোৱা এজন আছে আৰু যি দেউতাক হৈছিলে আপোনাৰ সঞ্জীৱ দাম ভালনে ভাল বয়সত আপোনাতকৈ সৰু আপোনাৰ নাম মই লাতুমণি ভূঞা লাতুমণি নাটকৰ খাতিৰত বাপেক হ'ব লগা হৈছে চৰিত্ৰ ৰূপায়ণ কৰিব লগা হৈছে আমাৰ অভিনয় ক্ষেত্ৰত তেনেকুৱা হয় কিন্তু তেনেকুৱা যেন গেটআপটো নাপায় আৰু গেটআপটো লগাই দিয়ে নাটকৰ গেটআপটো কৰি ল'ব লগা হয় যাতে মানুহে দেখাত বাপেক যেনে পায় কৰিবই লাগিব মানে আপুনি নাটক কেতিয়াৰ পৰা কৰি আছে নাটক বুলি ক'বলৈ গ'লে সৰুৰ পৰা নাটক কৰিছোঁ এম এছ আৰ কৰিছোঁ ভ্ৰাম্যমানত মোৰ 14 বছৰ হ'ল 15 বছৰ হ'ল আমাৰ লগত মঞ্জিল বৰুৱা দা আছে মানে অভিনয় এনেকুৱা কৰিছে মানে আৰু আপোনালোকে যদি নাটকখন চাইছে গম পাইছে আৰু দাদা নমস্কাৰ নমস্কাৰ নাটক মানে কি মানে ফালি দিছে তুমি কেৰেক্টাৰ মানে আচৰিত পাইছো চেষ্টা কৰিছোঁ আমাৰ নাটকখন খুব ভাল এবাৰ ভাল আছে নাটক তিনিখন নাটকে আবাহন থিয়েটাৰৰ হয় মোৰ তেজ মোৰ খুব ভাল লগা এখন নাটক আৰু যেনেধৰণে নাট্যকাৰে চৰিত্ৰটো দিছে বা যিদৰে উপস্থাপন কৰিবলৈ দিছে তেনেদৰে কৰিবলৈ চেষ্টা কৰিছোঁ আৰু ভাল লাগিছে বাৰু আপোনাৰ ঘৰ লখিমপুৰত লখিমপুৰত হয় মানে আবাহন থিয়েটাৰত কেইবছৰমান আছে মই আবাহনত এতিয়া 3 বছৰ হৈছে 3 বছৰ 3 বছৰ আবাহনৰ লগত জড়িত হৈ আছোঁ অভিনয় কৰি আছোঁ 3 বছৰ মানে অভিনয় কেতিয়াৰ পৰা যাত্ৰা আপোনাৰ মোৰ কলেজত পঢ়ি থকা দিনৰ পৰাই কৰি আছোঁ আৰু ভাইমামানত এতিয়া মোৰ আজি 4 বছৰ হৈছে ভাইমামানত 4 বছৰ তাৰ আগতে কিবা কৰিছিলে নাটক নাটক কৰিছোঁ কলেজত থাকোঁতে কৰিছোঁ নাটক কলেজত কৰিছিলে বা টিভি চিৰিয়েলত কিবা কৰিছিলে আপুনি চিৰিয়েলত সেইটো নাই কৰা চিৰিয়েলত কৰা নাই যদি কোনোবাই যদি বিচাৰে আৰু আপুনি যাব বিচাৰে আৰু কৰিব লাগিব চিৰিয়েলতে যাবই লাগিব কৰিছোঁ সৰু সুৰা 2 চিৰিয়েল তেনেকৈ কৰিছিলোঁ দুটা খুব কম কম মানে এপিছড থকা ঠিক তেনেকৈ দীঘলীয়াকৈ কৰা নাই আৰু কোনোবাই যদি বিচাৰে আৰু চিৰিয়েলৰ কাৰণে মঞ্জিত দা মানে আৰু আছে আৰু আগবাঢ়ি হয় মানে আৰু দিয়ক ধন্যবাদ এতিয়া প্ৰস্তুতি বা আছে আপোনালোকে দেখিছে বাক বাকটো আমি মানে দিবই নালাগে পৰিচয় আৰু আপোনালোকে বা ভালনে ভাল ভাল একদম ভালে আছোঁ ভালে আছে ন ইয়াতে নহিৰাত নাটকটো কেনেকুৱা হৈছে খুব ভাল নহিৰাত জগতধাতি পূজাত বহুত বছৰৰ মূৰত আহিছোঁ মই আগতে এবাৰ আহিছিলে আপোনাৰ মহাৰাণী কৰিবলৈ আহিছিলে বহুত বছৰ আগতে তাৰপিছত এতিয়া এইবছৰো খুবেই ভাল সঁহাৰি সুন্দৰ কালিও ভাল আজিও ভাল কাইলৈও ভাল হ'ব বুলি আশা কৰিছোঁ আৰু কাইলৈও ভাল পাইছে আৰু দৰ্শক ভাল ভাল মানুহটো একদম ভৰ্তি হৈছে হাউচফুল কালিও ছেকেণ্ড শ্ব' দুটা দৰ্শনী হাউচফুল আজিও দুটা দৰ্শনী হাউচফুল আৰু আপোনাৰ নাটক বুলি ক'লেতো হাউচফুল হ'বই আৰু ৰাইজৰ আশীৰ্বাদ দিয়া নহয় হয় বাৰু মেকআপ হ'ল এতিয়া মেকআপ হ'ল মোৰ নাটক আৰম্ভ হ'ব একদম প্ৰথম চিনতে আছে মই ডাঙৰ দেৰি নকৰোঁ তোমাৰ শুভেচ্ছা থাকিল ইউটিউব চেনেললৈ দেই হয় থেংক ইউ